নমস্কাৰ মই নীলাভ আপোনালোকে চাই আছে দি ক্ৰছ কাৰণ ব্ৰিটিছ পৰাধীনতাৰ শিকলি ছিঙিবলৈ চলোৱা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ত্যাগ আৰু সাহসৰ অনেক উদাহৰণেৰে সমুজ্বল অসমতো বহুজনে হেলাৰঙে ত্যাগ কৰিছিল নিজৰ জীৱন পৰ্যন্ত কুশল কোঁৱৰ কমলামেৰি ফাঁচী কাটত উঠিছিল কনকলতা মুকুন্দ কাকতি ভোগেশ্বৰী ফুকনী আৰু অনেকে বুকু পাতি লৈছিল ব্ৰিটিছৰ গুলী আজি আমি আপোনালোকক ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাস নহয় ক'ব বিচাৰিছোঁ এক গৌৰৱোজ্বল আৰু ত্যাগৰ ইতিহাসক লৈ অসমত হোৱা এক ব্যাগুম কেলেংকাৰীৰ কথা আজি আমাৰ অসমত প্ৰকাশিত এক বাতৰি অনুসৰি ভুৱা মুক্তি যুঁজাৰুৰ নামত চৰকাৰী ধন আত্মসাতৰ অভিযোগ উত্থাপন হৈছে অভিযোগ উত্থাপন কৰিছে অসম মুক্তি যুঁজাৰু সতি সন্ততি পৰিয়ালে উত্থাপিত অভিযোগ অনুসৰি বিগত তিনি বছৰ ধৰি ভুৱা মুক্তিযুঁজাৰুৰ নামত চৰকাৰী ধন আত্মসাত কৰি আছে অসম মুক্তি যুঁজাৰু সন্মিলনে সদৌ অসম মুক্তিযুঁজাৰু সতিসন্তী পৰিয়ালৰ সভাপতি ফুলেশ্বৰ বৰা আৰু সম্পাদক ভৱেন কুমাৰ মহন্তই কয় সম্প্ৰতি অসমত আছে মাত্ৰ চাৰিজন মুক্তি যুঁজাৰু আৰু তেওঁলোক শস্যাশায়ী কিন্তু দেশৰ মুক্তি যুঁজাৰু বুলি ভুৱা পৰিচয় দি গুৱাহাটীৰ ৰূপনগৰত থকা সদৌ অসম মুক্তি যুঁজাৰু সন্মিলন নামৰ সংস্থাটোৱে বিগত তিনি বছৰে অসম চৰকাৰৰ পৰা অনুমোদিত মুক্তি যুঁজাৰুৰ পৰিয়ালৰ লাখ লাখ টকা আত্মসাত কৰি আছে অসম মুক্তি যুঁজাৰু সন্মিলনত এজনো মুক্তিযুঁজাৰু নাই এজন চাকৰিৰ পৰা বৰ্খাস্ত হোৱা আৰক্ষী বিষয়া আৰু এজন দুৰ্নীতিৰ অভিযোগত নিলম্বিত হোৱা অভিযন্তাই মুক্তি যুঁজাৰু সন্মিলনৰ শীৰ্ষ বিষয়ববীয়া সদৌ অসম মুক্তিযুঁজাৰু সন্মিলনে ভুৱা মুক্তি যুঁজাৰু তালিকা প্ৰস্তুত কৰি মুখ্যমন্ত্ৰীৰ সচিবালয়ত পেঞ্চনৰ বাবে দাখিল কৰিছে তাৰোপৰিও প্ৰতিবছৰে মুক্তি যুঁজাৰুৰ কল্যাণৰ নামত আৱণ্টিত ধনৰাশি এই সন্মিলনে আত্মসাত কৰিছে এই কামত জড়িত হৈ আছে অসম সচিবালয়ৰ একাংশ সচিব কৰ্মচাৰী এতিয়া স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে কেনেকৈ মুক্তি যুঁজাৰুৰ নামত হ'ব পাৰে কেলেংকাৰী আচলতে স্বাধীনতাৰ তেসত্তৰ বছৰ পাৰ হোৱাৰ পাছতো ৰাজ্যত কিমান মুক্তি যুঁজাৰু আছে কেন্দ্ৰীয়ভাৱে তেনে কোনো তথ্য নাই ৰাজ্য চৰকাৰৰ হাতত চলিত বৰ্ষৰ জানুৱাৰী মাহৰ তথ্য অনুসৰি তিনি হাজাৰ দুশ ছয়শীজন মুক্তি যুঁজাৰু বা তেওঁলোকৰ পৰিয়ালক পেঞ্চন প্ৰদান কৰি আছে চৰকাৰে পেঞ্চন লাভ কৰে মাহিলী একৈছ হাজাৰ টকাকৈ পেঞ্চনৰ বাবে বা আন কোনো সুবিধাৰ কথা ভাবি নহয় দেশৰ মুক্তিৰ বাবেহে স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল দেশৰ মুক্তিকামী জনতা আশ্চৰ্যজনকভাৱে আজিৰ স্বাধীন ভাৰতত তেওঁলোকৰ অৱদানৰ বাবে ৰাষ্ট্ৰই আগবঢ়োৱা সা সুবিধাক লৈ চলিছে খোৱা কামোৰা ইয়াতকৈ লজ্জাজনক কিবা ঘটিব পাৰেনে স্বাধীনতা সংগ্ৰামীৰ বাবে ইয়াতকৈ অপমানজনক কিবা হ'ব পাৰে জানো বাৰু আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট যদি ফেচবুকত চাই আছে আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব